চাকি জ্বলাব নোৱাৰো, যিহেতু পথাৰত এগছো দিব পৰা নাই, আমি ক'ত যাই চাকি দিম? এটাকাৰ ওপৰত চাকি দিলেহে আমি নোৱাৰো চাকি যাব দিব, যিহেতুকে চোতালত কাঠো পানী হৈ আছে বৰ্তমান, আজি নাই চাকি জ্বলাব নোৱাৰি, পানী একদম পানী নোৱাৰি, মানে কিহৰ আনন্দ, আমি ক'ত চাকি জ্বলাম? আমাৰ খেতিয়ে নাই যেতিয়া, আমি মেটেকাৰ ওপৰত চাকিখন জ্বলাম নে? আজি অসমীয়াৰ বাপতি হাহুন কাতি বিহু, প্ৰতিঘৰ অসমীয়াই আকাশবন্তি জ্বলাব, পথাৰত এগচি চাকি দিব, আৰু যি পথাৰত ৰোপণ কৰা ধান শস্য নৰণ বৰণ হওক তাৰেই কামনাৰে পথাৰত তেওঁলোকে চাকি জ্বলাব, আকাশবন্তি জ্বলাব। কিন্তু এখন বিশেষ গাঁও হৈছে, এইখন হৈছে গৰুবান্ধা গাঁও, আৰু এই গৰুবান্ধা গাঁৱৰ ৰাইজে এইবাৰ চাকি নজ্বলায়। এইকাৰণে তেওঁলোকে চাকি নজ্বলায় যিহেতু তেওঁলোকৰ পথাৰত এতিয়ালৈকে পানী আছে, তেওঁলোকে খেতি ৰোপণ কৰিব নোৱাৰিলে, আৰু নোৱাৰাৰ ফলত তেওঁলোকে এইবাৰ পথাৰত চাকি জ্বলাব নোৱাৰে। বছৰ বছৰ ধৰি তেওঁলোকৰ এনেকুৱা দুৰ্যোগৰ, তেওঁলোকে সীমাহীন দুৰ্যোগৰ সমস্যাৰ সন্মুখীন হৈ আহিছে, যাৰ ফলত এইবাৰ এগচিও ধান তেওঁলোকে পথাৰত ৰোপণ কৰিব নোৱাৰিলে, শস্য তেওঁলোকে ৰোপণ কৰিব নোৱাৰিলে, যাৰ ফলত এইসকল লোক ওলাই আহিছে, আৰু এইসকল লোকে এতিয়া এইবাৰ পথাৰত তেওঁলোকে চাকি জ্বলাব নোৱাৰে। কাৰণ এইসকল লোকৰ আপুনি মুখখন চালে অনুমান কৰিব, তেওঁলোকৰ কাৰোবাৰ যদি ঘৰত পানী আছে, কাৰোবাৰ বস্তিৰ যি তামোল পাণ আছিলে সকলো ইতিমধ্যে শেষ হৈ গ'ল, একমাত্ৰ চৰকাৰৰ হেমাহিৰ বাবে। চৰকাৰে তেওঁলোকৰ যি দুখ বেদনাৰ কথা তেওঁলোকে বুজি নাপালে, বহু আবেদন নিবেদন কৰিছিলে, চৰকাৰক তেওঁলোকে আবেদন কৰিছিলে পানীখিনি ওলাই দিয়াৰ ব্যৱস্থা কৰিবৰ কৈছিলে, কিন্তু নহ'ল, তেওঁলোকে নকৰিলে, আৰু যাৰ ফলত এইসকল লোকে এইবাৰ পথাৰত চাকি জ্বলাব নোৱাৰে। মোৰ লগত এগৰাকী মহিলা আছে, কি ক'ব বাইদেউ, এইবাৰ চাকি জ্বলাব পাৰিব? নাই, এইবাৰ আমি চাকি জ্বলাব নোৱাৰোঁ, তাৰমানে আমাৰ এনেকুৱা হৈছে এই বানপানীটোৰ কাৰণে, বানপানীটো বাৰিষাটো বানপানীয়ে থাকিল, এতিয়া আকৌ বৰষুণৰ ধাৰাহাৰে বৰষুণৰ কাৰণে আমাৰ এতিয়া পানীয়ে গোটেই পথাৰখনত, মানে পানীয়ে এই বানপানীয়ে আমাৰ অসুবিধা ক'লে, প্ৰত্যেকঘৰ মানুহৰে তাৰমানে কোনো এক ঘৰে তাৰমানে আমাৰ এক মানে একচোপা ধানো ৰুব নোৱাৰিলে, খেতি বাতিৰ ক্ষেত্ৰত আমাৰ একোৱে নাই, পথাৰৰ খেতি বা কলগছ বা অন্য গছ বা গৰু ছাগলীৰ ক্ষেত্ৰত মানে গোটেইখিনি ক্ষেত্ৰতে আমাৰ মানে অসুবিধা হৈছে, এই একমাত্ৰ আমাৰ বানপানীটোৰ কাৰণে। আৰু এই আজি যে এই কাতি বিহু, আমি আজি এখন মানে চাকি জ্বলাব ইমান ধুনীয়াকৈ আমি আশা কৰিছিলোঁ, ধাননত আমাৰ আগতে আমি চাকি জ্বলাইছিলোঁ খুব আনন্দ উল্লাসেৰে, কিন্তু এইবাৰ আমাৰ চাকি এগুচি আমি জ্বলাব পৰা নাই, বা নোৱাৰোঁ জ্বলাবৰ কাৰণে, আমাৰ আনন্দও নাই সেইটো কাৰণত, ইমান কষ্ট কৰি আমি খেতি বাতি কৰি আমাৰ ছমাহ আমাৰ খাব পাৰিছিলোঁ, কিন্তু এইবাৰ আমাৰ এমুঠিও নহ'ব ঘৰখনত, যে আঘোণ মাহত আমি এমুঠি ধান আমি ভৰাব পাৰিম, আমি বহুত কষ্টৰে মানে জীয়াই থাকিব লাগিছে। আকৌ একমাত্ৰ আমাৰ এতিয়া এই বানপানীটো এই ওলাই যোৱাৰ কাৰণে, যিখন আমাৰ চন্দ্ৰমা কাইটৰ বান, আমাৰ এই বানখন তাৰমানে আগতে কিছু অকণমান ৰেহাই আছিল, কিন্তু নতুনকৈ বানখন যেতিয়া নতুনকৈ দিলে, সেই বানখন আমাৰ অলপ ওখ কৰি দিলে, ওখ কৰি দিয়াৰ কাৰণে আমাৰ পানীটো, নদীৰ পানীটো তাৰমানে পাৰ হ'ব অসুবিধা, এই নদীৰ পানী আৰু ইফালে আমাৰ এই পথাৰখনৰ পানী, এই পথাৰখনৰ পানীৰ কাৰণে আমি খেতি কৰিব পৰা নাই। এতিয়া আমাক আপোনাৰ মাটি কিমান বিঘা? আমাৰ 5 বিঘা আছিলে, অলপ কৰিব পাৰি, একগুজো আমি ৰুব পৰা নাই, একগুজো ৰুব পৰা নাই, গতিকে আমাক এতিয়া চৰকাৰে আমাক এই পানী চাকি সন্ধিয়া চাকি দিব নোৱাৰি, নাই নোৱাৰিম চাকি দিব নোৱাৰিম, নোৱাৰি মানে কিহৰ আনন্দ, আমি ক'ত চাকি জ্বলাম? আমাৰ খেতিয়ে নাই যেতিয়া, আমি মেটেকাৰ ওপৰত চাকিখন জ্বলামনে? গতিকে আমাৰ বহুত মনৰ দুখত, এতিয়া আমাক মাত্ৰ এটা সহায় লাগে, এইবাৰ আমি গোটেই ৰাইজে এটা কথা ভাবিছোঁ, সকলোৱে আলোচনা কৰিছোঁ আমাৰ চৰকাৰৰ ওচৰত, আমি ইতিমধ্যে আমি গৈছিলোঁ ওচৰ চাপিছিলোঁ চৰকাৰৰ ওচৰত, কিন্তু আমাৰ কোনো কাণসাৰ নকৰিলে, এইবাৰ কিন্তু চৰকাৰে যদি আমাক এই পানীটো ওলাই যোৱাৰ ব্যৱস্থা কৰি আমাক নিদিয়ে, তেতিয়াহ'লে আমি এই চিৰজীৱন আমি এই ভিক্ষাৰীৰ দৰে থাকিব লাগিব, আমাৰ কোনো মানে সুবিধা নহ'ব। আৰু আনকি এনেকুৱা হৈছে এনে কিছুমানৰ ঘৰে ঘৰেতো একদম লেট্ৰিনত যাব নোৱাৰে, গৰু ৰাস্তা ঘৰ এতিয়াও পানী, বাটে পথে পানী, লেট্ৰিনত পানী, লেট্ৰিনত যাব নোৱাৰি, মানুহৰ মানে অৱস্থাটো বহুত হেৰি। আৰু এনেইতো আমাৰ এইখিনি মানুহ চাকৰি বাকৰি নাইয়েই বাৰু, দুখীয়া মানুহ, হ'লেও এতিয়া পানীটোৱে বেছি অন্যায় কৰিছে। কিয় আপোনালোকে কোনো ব্যৱস্থা লোৱা নাই নেকি, চৰকাৰক আবেদন জনোৱা নাই? হয়, ধন্যবাদ জনাইছোঁ আপোনালোকক। কিন্তু আমি প্ৰতি বছৰে বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত গৈছোঁ, উপায়ুক্ত মহোদয়ৰ ওচৰত গৈছিলোঁ, কিন্তু তেওঁলোকেও আমাক আবুৱা ভাড়াৰ দৰে হয়, তেওঁলোক আহে বাৰিষা সময়ত আহি কয় যে খৰালি হ'লে আপোনালোকৰ ব্যৱস্থাখিনি কৰি দিম, কিন্তু আজি কুপতি আমাৰ তেনেকুৱা একো ব্যৱস্থা নল'লে, অতি দুখৰ বিষয়। আপোনালোকে এতিয়াও চাব পাৰে যে আমাৰ CM দত্ত বান 3 ফুট ওখ হোৱাৰ বাবে নদীৰ জলস্তৰটো ওখ হৈ গ'ল, সেইবাবে আমাৰ এই যিখিনি মানে গাঁওখনৰ দ এৰিয়া আছিল, দ এৰিয়াৰ পানীটো নদীলৈকে ট্ৰেঞ্চফাৰ হ'ব নোৱাৰে। বাৰিষাও আপোনালোকে গম পাব CM দত্ত বান্ধৰ কাৰণে আপটো কলাইগাঁওলৈকে
বিভিন্ন বানপানীৰ সমস্যা এই চি এম দত্ত বান্ধৰ কাৰণে হৈ আছে, আপোনালোকে বিভিন্ন নিউজ কৰিছে, দেখি পাইছে হয়তো। গতিকে আমি তেওঁলোকক অতি বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ, যিহেতু আমি এখন ৰেভিনিউ গাঁও, গতিকে আমি যিহেতু কৰ সম্পূৰ্ণৰূপে আদায় দি আছোঁ, আমাকো তেওঁলোকে যেন সুব্যৱস্থা কৰি দিয়ে আপোনালোকৰ যোগেদি আমি দাবী জনাইছোঁ। মই আৰু কিছু মহিলা আছে তেওঁলোকৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ। এইসকল মহিলাই আচলতে বাইদেউ আহিব, আপোনাৰ অলপ আগবাঢ়ি আহিব, আপোনাৰ ঘৰত পানী দেখিছোঁ। পানী এতিয়া আমাৰ দুমাহ তিনিমাহ হৈ গৈছে, সেনেকৈয়ে থাকে, সেনেকৈয়ে থাকোঁ, সেনেকৈ আছোঁ। এতিয়া সকলো মানে চব মৰি গৈছে, মানে খোৱা লোৱাও কষ্ট হৈছে। আজি চাকি জ্বলাব পাৰি? আজি নাই, চাকি জ্বলাব নোৱাৰিম, পানী একদম, পানী একদম। কেনেকৈ থাকে ল'ৰা ছোৱালী? ল'ৰা ছোৱালী এটা, বাৰু এটাই ল'ৰা আছে। কেনেকৈ থাকে আপুনি পানী? সেনেকৈ আছোঁ এতিয়া, আৰু কি কৰিম, ল'ৰাও কেতিয়াবা মানে উপায় নাই, আৰু ল'ৰাইও কষ্ট পাই আছে, সেনেকৈ আছোঁ। হয়, আপোনালোকে জনপ্ৰতিনিধিবিলাকক আবেদন দিয়া নাই? আবেদন দিয়া গৈছে বাৰু, তেওঁলোকে এতিয়া আবেদন দিলে কি হ'ব আৰু, সময়ত আহে, সময়ত কামটো কৰি দিম বুলি কয়, তাৰপিছত এতিয়ালৈকে হোৱা নাই আৰু। আৰু কিছু মই আগলৈ যাবলৈ চেষ্টা কৰিছোঁ। বাইদেউ চাকি জ্বলাব পাৰিব নাই? চাকি জ্বলাব নোৱাৰোঁ, যিহেতু পথাৰত এগছো দিব পৰা নাই, আমি ক'ত যাই চাকি দিম? মেটেকাৰ ওপৰত চাকি দিলেহে আমি, তাৰ বাদেতো আৰু বেলেগ একো নাই। পানী এতিয়া ঘৰত? পানী ঘৰত, ঘৰত সমানে পানী, আমি লেট্ৰিনত যাব নোৱাৰোঁ, বস্তি তামোল পাণ চব মৰি গৈছে, তাৰপিছত ফল মূলৰ গাছবিলাকো মৰি গৈছে, মানে একোৱেই নাই, একোৱেই নাই আমাৰ ঘৰত বৰ্তমান, মানে মানুহকেইটা কিবা কৰি জীয়াই আছোঁ, গৰু ছাগলীবিলাকো মানে একদম অৱস্থা নোহোৱা হৈ গৈছে, এইবিলাক মানে মানে হেৰি আহিলেও, বেপাৰী আহিলেও আমাৰ নিকিনা হৈ গৈছে, মানে গৰু ছাগলী এনেকুৱা পৰ্যায় হৈছে। চৰকাৰখনে কোনো নাচায় নেকি? খিলঞ্জীয়া চৰকাৰ বুলি কয়, খিলঞ্জীয়া চৰকাৰ হ'লে কি হ'ব, তেওঁলোকে আহে এনেকৈ চাব আৰু গুচি যাব, হ'ব দিয়ক কৰি দিম কামটো বুলি কয়, কামটো নহয়। চাকি জ্বলাব পাৰিবনে? নোৱাৰো, চাকি যাব দিব, এতিয়া চোতালত কাঠো পানী হৈ আছে বৰ্তমান, গতিকে চাকি আমি কেনেকৈ দিম? চাকি বাইদেউ আছে কি পানী আছে আপোনাৰ এতিয়া বানপানীৰ কাৰণে? আপোনালোকেতো দেখিয়ে পাই আছে, চাইছে, এতিয়া আমি এইটো ৰাস্তাইদি সদায় অহা যোৱা কৰি থাকোঁ, পানী নামিব লাগে, এহাতে বেগ ল'ব লাগে, এহাতে ল'ৰা ল'ব লাগে, তাৰপিছত আকৌ ঘৰতো ক'বই নালাগে, বাথৰুমত যাব নোৱাৰি, লেট্ৰিনত যাব নোৱাৰি, পাকঘৰৰ ছাইডত পানী লাগি আছে, সদায় মানে বহুত কষ্ট, বহুত কষ্ট। চৰকাৰৰ ওচৰত যায়, আমাৰ মালিক গৈছে, মালিকৰ লগত এনেকৈ গাঁৱৰ ৰাইজ সকলো লৈ গৈছে, কিন্তু গুৰুত্ব নাই, গুৰুত্ব নাই কামখিনি। তিনি চাৰিমাহ বেছি হৈ গ'ল বানপানী হোৱা, আহাৰ আহাৰৰ পৰা হৈছে, আহাৰৰ প্ৰথম পহিলা আহাৰৰ পৰা হৈছে, পানী সোমাইছে, ওলাই যোৱা নাই, ওলাই যোৱা নাই, আৰু বৰষুণতো আৰু বেছি হৈ গ'ল, নদী পানী সোমোৱা। হয়, এটা কথা ক'বলৈ যায়, এইসকল মহিলা আচলতে তেওঁলোক ওলাই আহিছে, আজি আছিলে কাতি বিহুৰ দিনা, তেওঁলোকে এইদৰে ৰাতিপুৱা ওলাই আহিছে, যিহেতু ঘৰত তেওঁলোকে যি শৰাইৰ ব্যৱস্থা কৰিব লাগিছিল বা আকাশ বন্তিৰ ব্যৱস্থা কৰিব লাগিছিল, কিন্তু নাই, তেওঁলোকে কৰা নাই, যিহেতু যিটো চন্দ্ৰমল দত্ত চি এম দত্তৰ যিটো বান আছিলে, সেই বানটো আচলতে চৰহাকে দিয়াৰ বাবে যি তেওঁলোকৰ পানী সোমাল, সেই পানী আচলতে নৈলৈ তেওঁলোকে সোমাই নাযায়, পানী বা নৈলৈ নাযায়, নোযোৱাৰ ফলত এইদৰে আচলতে পানী এই ডুবি থাকে, এই অঞ্চলটো ডুবি থকাৰ ফলতেই পানীটো যি কোনোফালে ওলাই যাব নোৱাৰে, নোৱাৰাৰ ফলত এই প্ৰতিঘৰ মানুহৰ তামোল পাণৰ বাৰীৰ পৰা আৰম্ভ কৰি সকলো ইতিমধ্যেই মৰহি যাব ধৰিছে, আৰু যাৰ ফলত এইসকল লোকে এগচি ধানো তেওঁলোকে ৰোপণ কৰিব নোৱাৰিলে, যাৰ ফলত তেওঁলোকে আজি সন্ধিয়ালৈ তেওঁলোকে আকাশ বন্তিয়েই হওক বা পথাৰত এগচি চাকি তেওঁলোকে জ্বলাব নোৱাৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।